ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈৰ এমুঠি কবিতা। বন্দুকৰ শব্দত ৰাতিপুৱাইনে? পুৱাই সেই চৰাইটোৰ মাতত, যিটো চৰায়ে কুটি খাই ৰাতিৰ এন্ধাৰবোৰ লাহে লাহে। আহিনৰ পথাৰৰ গোন্ধ কেনেবাকে নাকত আহি লাগিলে মই হেৰা পাওঁ মোৰ দেউতাক। দোকানৰ জাপ ভঙা গামোচাৰ সুবাসত হেৰা পাওঁ মোৰ আইক। মই মোক মোৰ সন্তানৰ কাৰণে ক'ত থৈ যাম, ক'ত? আটাইবোৰ আইনাতে মই তোমাৰ মুখ দেখো। ক'তো এখন আইনা বিচাৰি নেপালো য'ত দেখা পাওঁ মোৰ মুখখন এবাৰলৈ। চকুৰ পানী মোৰ মাটিত সৰি সৰি পাথৰ হৈছে। ই ধূলি তিয়াব নোৱাৰে সঁচা, কিন্তু অস্ত্ৰ সাজিব পাৰিব।